হেল্ল' হেল্ল' ফ্ৰেণ্ডছ, আই হোপ আপোনালোকৰ সকলোৱে ভালে আছে। আজি 20 মাৰ্চ মোৰ জন্মদিন। সকলোকে যিসকলে মেছেজ বা ফোন কৰি উইচ কৰিছে সকলোকে ধন্যবাদ জনাইছোঁ, আৰু বহুত বহুত ভাল লাগিছে এই উইচ কৰাৰ কাৰণে। আৰু এতিয়া লগৰ দুটামানো আহিছে, লগৰ দুটা আৰু বেলেগত গৈছে, আৰু বাকীসকলো আছে, আপোনালোকক দেখামগৈ লগৰকেইটাৰ লগত। অকণমান সৰুকৈ খানা পাৰ্টি এটা কৰিম, মানে এতিয়া মাংস আনিব গৈছে, ব্ৰইলাৰ আনিব গৈছে, সৰুকৈ পাৰ্টি এটা কৰিম, ঘৰৰ ওচৰতে কৰিম, বেছি দূৰ নহয়। আপোনালোকক দেখুৱাই আছোঁ পাৰ্টিটো কেনেকৈ কি কৰি আজি দিনটো কেনেকৈ এনজয় কৰোঁ, আপোনালোকে চাই থাকক। এইটো ব্ৰইলাৰ লৈ আনিলে, ব্ৰইলাৰ এইটোৱে খাম আজি, এইটো ব্ৰইলাৰ খোৱা হ'ব আজি। ইয়াক সৰুকৈ পাৰ্টি এটা নৰ্মেল সৰুকৈ, এইটো ব্ৰইলাৰ কটা হৈ গ'ল, ব্ৰইলাৰ কটা হোৱা নাই, ব্ৰইলাৰ গুচাই গ'ল। ভালকে ফাইনেলি জেগা পাই গ'লো এইডোখৰ, এইডোখৰতে খাম এতিয়া। এতিয়া প্ৰথমতে ফাৰ্ষ্টত জুইটো জ্বলাই লওঁ, এইটো জুইটো জ্বলাই দিব লাগিব। ইয়াক জুইটো জ্বলোৱা দায়িত্ব দিছোঁ, আৰু ই খৰি বিচাৰি আছে, দা চা লৈ দিছে নে পুৰা ধুনীয়াকৈ ৰেডি হৈ আছে খৰি বিচাৰিবলৈ। আৰু দুটা আহিবলৈ আছে, সি তেল চেল আনিবলৈ আছে, সেইকেইটা তেল চেল আনিব গৈছে। খাই বৈ আৰু টিপটপ গুচি যাওঁ। মাংস আছে ইয়াতে, বহুত মাংস চাংস সব আছে, সেইটো মাংস মাংস আছে, অকল মাংস খাম আৰু একো নহয়, মাংস পূৰা ফ্ৰাই কৰি খাম। আৰু ভাত চাত নবনাওঁ, ভাত চাত বনালে তেল দিলোৱে, ইয়াৰ মাংসখিনি ওচৰতে থৈ দিছোঁ, ইয়াৰ তেল দি হৈ গ'ল। এতিয়া পিঁয়াজ কাটি আছে, পিঁয়াজ কাটি আছে, ধুনীয়াকৈ টিপটপ বনাওঁ, আপোনালোকে চাই চাওক ৰেচিপিটো কেনেকৈ বনাম। এয়া ফটোকে মাৰি দিব লাগে, ফটোটো মাৰি লওঁ প্ৰথমতে। এয়া খৰি ভৰাই আছে, দেখিছে খৰি আমাৰ কেনেকুৱা ডিজাইনৰ খৰি, খৰি ভৰাই দিলে এতিয়া তেলটো পকি গ'ল, পিঁয়াজখিনি দি দিওঁ, এইটো ভৰি পৰিছে তেল, এয়া তেল পিঁয়াজ দি দিলোঁ, পিঁয়াজ মাংসখিনি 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 উলিয়াই লওঁ, এই চিকিলে চিকিলে থ'ল ন, ইয়াত দিলোঁ ইয়াত দিলোঁ মাংসখিনি উলিয়াই লওঁ, মাংসখিনি দি দে দি দে, পিঁয়াজখিনি দি দিব, পিঁয়াজখিনি দি দিব, দি দে এয়া মাংসখিনি ডাইৰেক্টে দি দিওঁ, মাংস জালি দিওঁ। আমাৰ মাংস দেখিছে নহয় কিমান ডাঙৰ ডাঙৰ পিচ বনাই আনিছোঁ, পিচ দেখাই দিওঁ কেনেকুৱা ডাঙৰ ডাঙৰ মাংস বনাই আনিছোঁ। এইবোৰত মাংস কিবা ডাঙৰ ডাঙৰকৈ মাংস বহুত দেৰি সিজাব লাগিব। এয়া মাংস মাংস কাটিং গৈছে সেই ল'ৰাটোৱে, সেইটোৱে এনেকৈ বাৰু মাংস কাটে নে বাৰু কেতিয়াবা দেখিছেনে বাৰু আপোনালোকে বাৰু, সেইটোৱে কাটিছে চাওক কেনেকৈ কাটে, এইবোৰ মাংসই কাটিব নাজানে। সেইটো এতিয়া হালধি দি দিলে, হালধি আৰু কি কি দিব আছে দি দে, আকৌ নতুনকৈ এটা কাৰিকৰ আহি গ'ল সেইটো ওচৰলৈ, সেইটো ই ভিডিঅ' লাও বুলি দিছে যিমান দেই, অকণ আহি দিছে এইটো দি দিছে, এয়া নিমখ দিছে, এতিয়া সিজিব নি বাৰু, অলপ অলপ লাহে লাহে বনাই হৈ গৈছে, আঠাও হৈ গৈছে, হ'বগৈ আৰু অকণ বেছি নাই। এইটো মাংসটো কেনেকুৱা হৈ গৈছে চাই লওক, এইটো বনাইছে মজা মজা টিপটপ, নতুনকৈ আহি গৈছে কাৰিকৰ ঢেৰ কিন্তু, এইটো কালাৰটো চাই লওক, কালাৰটো কালাৰ ধুনীয়া মজা, এইটো মাংস লৈ পলাইছে, মাংস বনাই গ'ল কমপ্লিট, এইটো পলালে চক পলাইছে, সেইকেইটা সেইকেইটা থাকি আহিছে, এইটো মাংস লৈ পলাইছে, ৰ ক'ত পলাইছ, এইটো না মাংস লৈ পলাইছে, আৰু পিছে যাব লাগিব নহ'লে নাপাম, পানী বটল চানী বটল লৈ আহ, নহ'লে নগ'লে একদম দিগদাৰ হ'ব, সেইকাৰণে গুচি যোৱা ঠিক আছে সোনকালে। আজি বাৰ্থডে বুলি অকণমান সৰু সৰু পাৰ্টি এটা, চাৰি পাঁচটামান আহিছে, এইকেইটা লগৰকেইটা চাৰি পাঁচটামান আহিছে, এইকেইটাৰ লগতে অলপ ফূৰ্তি কৰিছোঁ আৰু, এপিছত খাই বৈ যামগৈ আৰু এতিয়া, আৰু একো নাই, আজি দিনটো এনেকৈ গুচি গ'ল। যিসকলে বাৰ্থডে উইচ কৰিলে সকলোকে ধন্যবাদ জনাইছোঁ, বহুত বহুত ভাল, বহুত বহুত ধন্যবাদ জনাইছোঁ। এই মাংস হৈ গ'ল, মাংস এপিচ খাই যাওঁ, এপিচকে খাওঁ, ফাৰ্ষ্ট অফ ফাৰ্ষ্ট ডাঙৰ পিচে উঠিছে হাতত, পূৰা দি দিওঁ এপিচ, এইটো কেনেকুৱা লাগিছে কোৱা, খাদ্যটো কেনেকুৱা লাগিছে মাংসটো, এইটো এইটো মাংসটো খাওঁ, গম গম গম
মজা মাংস তো ধুনে আছে পুরা মজা আছে তেন খাবি মজা মাংস দিছো মাংস খা খানা বাকি আছে এটি খানা কেন আছে খানা খানা মজা এটা খাই দু তেতিয়াহলে খাই দু তেতিয়াহলে গমি দে খাবহি হৈ গ'ল এইটো গৈ খাই খাই পানী খাই আছে এতিয়া পানী চব পানী খাই গৈছে এতিয়া চবৰে খাই বৈ হৈ গ'ল ধুনীয়াকে ইয়াত অকমান নাচিগৈ আৰু লাহেকে যামগে আৰু নাচিব লাগিব অকমান দেই যামগে বস্তুবোৰ লৈ লওঁ বস্তুবোৰ পানী চানী চুই চুই চব নুমাই থৈ গৈছোঁ কমপ্লিট কৰি এতিয়া যাওঁ ঘৰলৈ বাই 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 বাই।